এইয়া এইয়া আপনাদেরকে চাব পারে আমার ঝালমুড়ি বাদাম বাদাম কাঁচা বাদাম চানা সব মিক্স হয়ে আছে যেহেতু আমার গোটেই অসম জুড়ি গোটেই উত্তর পূর্বাঞ্চল জুড়ি পুরা অতি প্রকোপ ঠান্ডারে ভরপুর হয়ে পড়েছে ইয়ার এটাই উপায় হয়েছে যে বাদাম বাদাম কাঁচা বাদাম বাদাম কাঁচা বাদাম আৰু ইয়াতে মই এতিয়া বাদাম বাজা বনাই আছো কাঁচা বাদাম বনাই আছো আৰু মোক সহযোগ কৰিছে আমাৰ দাদা ভাই অতি সোনকালে আমাৰ মানে পৰিৱেশটো জুই জুই নিচিনা পৰিণত হ'ব এলিট হোষ্টেলৰ কথাসকলে অতি সোনকালে আমাৰ কাঁচা বাদাম হৈ উঠিব মানে ইয়াতে গোটেই এনেকুৱা হ'ব গোটেই বাদামটো ভাজা বাদাম কাঁচা বাদাম ঝালমুড়ি খোৱাৰ পিছত নাকে কানে যাতে ধুই ওলাই যায় এই বলক আমি আৰম্ভ কৰোঁ আৰম্ভ নকৰোঁ অলপ পিছত খতমে কৰিম আমি আচাৰ মিলাম আচাৰ আচাৰৰ মানে জোলখিনি দিলে ভাল হ'ব বাদাম বাদাম দাদা কাঁচা বাদাম আমাৰ কাছে নাই গো বুবু ভাজা বাদাম আছে কিন্তু ইয়াতে ভাজা বাদাম হা এই আপোনালোকে চাব পাৰে আমাৰ ঝালমুড়ি বনি আছে যিহেতু হুজাইত এতিয়া মই জনামতে 14 ডিগ্ৰী চেলচিয়াছ গুৱাহাটীত 8 ডিগ্ৰী চেলচিয়াছ বহুত বছৰৰ মূৰত এইটো এটা ৰেকৰ্ড হৈছে না আপোনালোকে চাই থাকক আৰু বৰ বেছি লোভ নকৰিব ঘৰতে বনাই খাব পাৰে খুব ইজি এটা প্ৰচেছ লোভ কৰিলে আমাৰ পেট চেট বেয়া হৈ যাব পাৰে ৰাইজসকল আপোনালোকে এইয়া চাই আছে এইয়া আমাৰ মাজত আহি পৰিছে ভাজা বাদাম কাঁচা বাদাম আচাৰ মুড়ি ঝালমুড়ি আজমল স্পেশাল আজমল হোস্টেল স্পেশাল হৈ যাব মানে ধোঁৱা ওলাবই আৰু আজি আচাৰৰ হেৰিয়ে হৈ যাব এইয়া এইয়া আপোনালোকে চাব পাৰে আমাৰ এই কাৰ্যসূচীত আমাৰ লগত সহযোগ কৰিলে আমাৰ আজমলৰ ইলাইট হোষ্টেলৰ চাচাসকলে দিতাম না আৰু আমি আমাৰ যিমান পাৰোঁ আমাৰ ফালৰ পৰা সহযোগ কৰিলোঁ চানা মুড়ি আৰু পিঁয়াজ ভাজা বাদাম অ'কে বাদামটো একদম একুৰেট হৈছে নাকে কাণে ধোঁৱা ওলোৱা আৰম্ভ হৈ গৈছে এই আপোনালোকে চাব পাৰে বাদামখিনি আমি এটা ব্ৰডকাষ্টত ভৰাইছোঁ এতিয়া আমি বাদামখিনি ট্ৰান্সফাৰ কৰিম আৰু এটা জেগালৈকে বলক আমি আৰম্ভ কৰোঁ